আহিপালে দেউৰী স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন। গীত মাত নৃত্যৰে ভোটাৰৰ মন জয়ৰ চেষ্টা। বিজেপিৰ মন্ত্ৰী সাংসদ বিধায়কে চলাইছে পূৰ্ণোদ্যমে প্ৰচাৰ। বিপৰীতে কংগ্ৰেছ নেতা ব্যস্ত নামনিৰ সভা। এয়া মৰাণৰ দৃশ্য। বিহুনাম গাইছে বিধায়ক প্ৰশান্ত ফুকনে। বিহু নাচিছে বিধায়ক বিনোদ হাজৰিকা চক্ৰধৰ গগৈয়ে। মৰাণৰ খোৱাং কললোৱা দেউৰী গাঁৱত এনেদৰে দেখা গ'ল দুই বিধায়কক। বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ উপস্থিতিত অনুষ্ঠিত হোৱা নিৰ্বাচনী প্ৰচাৰ সভাত দুই বিধায়কে এইদৰেই ভোটাৰক আকৰ্ষিত কৰাৰ চেষ্টা চলালে। সভাত ভৱেশ কলিতাৰ লগতে থাকে মন্ত্ৰী বিমল বৰাও। 8 তাৰিখে দেউৰী স্বায়ত্ব পৰিষদৰ নিৰ্বাচন হ'ব। ইতিমধ্যে এই নিৰ্বাচনৰ কাৰণে ভাৰতীয় জনতা পাৰ্টি আৰু আমাৰ মিত্ৰগোষ্ঠী অসম গণ পৰিষদ আমি দুয়োটা দল মিলি অসম গণ পৰিষদক আমি 4খন আসন এৰি দিছোঁ আৰু ভাৰতীয় জনতা পাৰ্টি 18খন আসনত প্ৰতিনিধিত্ব আগবঢ়াইছে আৰু 2টা আসনৰ কাৰণে আমি ৰণকৌশল তৈয়াৰ কৰিছোঁ। আমাৰ ডিব্ৰুগড় যি সমষ্টি টিংখং মৰাণ আৰু লাহোৱাল 3টা বিধানসভা সমষ্টিত থকা দেউৰী কললোৱা দেউৰী গাঁও মধুপুৰ আৰু খামটিঘাট সকলো ৰাইজে ব্যাপক উৎসাহ উদ্দীপনাৰে এই দেউৰী অট'নমাছ কাউন্সিলত ভাৰতীয় জনতা পাৰ্টিৰ সপক্ষে ভোট প্ৰদান কৰি আমাৰ প্ৰাৰ্থীজনক বিজয় সাব্যস্ত কৰিব। দেউৰী অট'নমাছ কাউন্সিলৰ ডিব্ৰুগড় সমষ্টি নামেৰে যিটো সমষ্টি এই সমষ্টিটোৰ এইটো মুখ্য জেগাত আমি আজি যিটো ইলেকশ্যন কেম্পেইন কৰিলোঁ আমাৰ সভাপতি মহোদয় আহিলে বিমল বৰা ডাঙৰীয়া আহিলে এইটো এটা ভাল ছিট আৰু এইটো ছিটত আমি বহুত ভোটত আমি জিকিম। দেউৰী স্বায়ত্তশাসিত পৰিষদীয় নিৰ্বাচনক কেন্দ্ৰ কৰি বিহপুৰীয়াৰ আকাশ বতাহ উত্তপ্ত হৈ পৰিছে ৰাজনৈতিক অভিযোগ প্ৰতি অভিযোগেৰে। পৰিষদখনৰ আটাইকেইটা সমষ্টি দখল কৰাৰ লক্ষ্যৰে বিজেপিৰ মন্ত্ৰী বিধায়কৰ লগতে দলটোৰ নেতাকৰ্মীয়ে ভিৰ কৰিছে পৰিষদীয় সমষ্টিসমূহত। বিহপুৰীয়াতো এইকেইদিন বিজেপি দলৰ নেতাকৰ্মীৰ লগতে মন্ত্ৰী বিধায়কে নিৰ্বাচনী সভা সমিতি পাতি ভোটাৰক আকৰ্ষণ কৰাৰ বাবে ন ন কৌশল অৱলম্বন কৰিছে। বিহপুৰীয়াৰ কাচিকতা পৰিষদীয় সমষ্টিত সাংসদ পল্লৱ লোচন দাসে কেইবাখনো নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰে। আমাৰ দলীয় প্ৰাৰ্থীসকলে যেতিয়া ৰাইজৰ আশীৰ্বাদ বিচাৰি ঘৰে ঘৰে ভ্ৰমণ কৰিছে বা বিভিন্ন ৰাজহুৱা সভাসমূহত অংশগ্ৰহণ কৰিছে ৰাইজে যিধৰণে উৎসাহেৰে মৰম আদৰ আশীৰ্বাদেৰে উপচাইছে ইয়ে প্ৰমাণ কৰিছে যে ভাৰতীয় জনতা পাৰ্টিৰ প্ৰতি মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰখনৰ প্ৰতি ৰাইজৰ যথেষ্ট আস্থা আৰু বিশ্বাস আছে আৰু তেখেতৰ নেতৃত্বত ভৱিষ্যতে দেউৰী জনগোষ্ঠীৰ সামগ্ৰিক সৰ্বাংগীন বিকাশৰ বাবে ৰাইজে আমাক সমৰ্থন কৰিব বুলি আমি আশা কৰিছোঁ। বিজেপিৰ দখলত থকা পৰিষদখন পুনৰ হস্তগত কৰিবলৈ নাৰায়ণপুৰত দলটোৰ নিৰ্বাচনী প্ৰচাৰত নামিছে মন্ত্ৰী সাংসদ আৰু বিধায়ক। 15 নং বৰদেউৰী সমষ্টিত নিৰ্বাচনী প্ৰচাৰত দেখা গ'ল সাংসদ পল্লৱ লোচন দাস আৰু ৰঙাপাৰাৰ বিধায়ক কৃষ্ণ কমল তাঁতিক। মইতো বহুতে আশাবাদী কাৰণ আমাৰ সকলোৰে মৰমৰ আমাৰ মানে সাংসদ ডাঙৰীয়া আহিছে আমাৰ সমষ্টি ইনচাৰ্জত আমাৰ ৰঙাপাৰা বিধায়ক ডাঙৰীয়া আছেই মোৰ লগত আৰু তেখেতসকলৰ ভাষণ শুনি দুই এজন মানুহে অকণমান কিবা এটা চিন্তা কৰাকো এতিয়া মানে সকলোৱে ভাৰতীয় জনতা পাৰ্টিৰ প্ৰতি আকৰ্ষিত হৈছে। সামগ্ৰিকভাৱে জাতিটোৰ উন্নয়ন হওক সমাজখনৰ পৰিৱৰ্তন হওক তাৰ বাবে আমি কাম কৰিম আৰু অহা 5 বছৰৰ যিটো আমি পৰিকল্পনা সেই পৰিকল্পনাত আমাৰ বিশ্বাস যে জাতিটোৰ যিখিনি মূল সমস্যা ভাৰতীয় জনতা পাৰ্টিয়ে সমাধান কৰিব। 22 নং গহপুৰ সমষ্টিৰ প্ৰতিটো প্ৰান্তত পদযাত্ৰাৰে নিৰ্বাচনী প্ৰচাৰত ব্যস্ত হৈ পৰিছে শাসকীয় বিজেপি দল। বিধায়ক উৎপল বৰা আৰু প্ৰাৰ্থী শশাংক বৰদলৈয়ে ভোটাৰ ৰাইজক লগত লৈ পদযাত্ৰাৰে নিৰ্বাচনী প্ৰচাৰ চলাইছে। তাৰ বিপৰীতে নিষ্প্ৰভ দেখা গৈছে বিৰোধী শিবিৰ। অধিকৃত অঞ্চলৰ ৰাইজে ভাৰতীয় জনতা পাৰ্টি চৰকাৰৰ লগত আছে কিয়নো ভাৰতীয় জনতা পাৰ্টি আজি উন্নয়ন কৰিছে আৰু আমি গহপুৰত যিদৰে কাম কৰিছোঁ সেই কামৰ বিনিময়ত আজি গহপুৰৰ ৰাইজে মৰম কৰিছে লগতে দেউৰী স্বায়ত্ব পৰিষদৰ ভোটাৰে আজি আমাক সঁহাৰি জনাইছে। 9 নং মাজুলী সমষ্টিৰ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী ইনুপ্ৰভা দেউৰীয়ে তীব্ৰতৰ কৰি তুলিছে নিৰ্বাচনী প্ৰচাৰ। ইনুপ্ৰভা দেউৰীয়ে পদযাত্ৰা গীত মাত আৰু ঘৰে ঘৰে গৈ
ভোটারৰ মন জয় কৰিবলৈ চেষ্টা কৰিছে। আমি 100% আশাবাদী, আমি ভাৰতীয় জনতা পাৰ্টি দলৰ হৈ প্ৰতিদ্বন্দ্বীগৰাকী যে নিশ্চিত জিকা এয়া আমি আশাবাদী, আৰু প্ৰত্যেকটো ঘৰতে গৈ আমি হেৰি কৰিছোঁ, সকলোকে আশীৰ্বাদ বিচাৰোঁ, সকলোৰে আশীৰ্বাদ লৈ মই ভাৰতীয় জনতা পাৰ্টি নীতি আদৰ্শত মই আগবাঢ়ি আহিছোঁ। ব্যুৰো ৰিপৰ্ট, ডিউএ 365।